পাহাৰীয়া ৰাস্তা যে টাৰ্ণিং ল'বলগীয়া হয় ন, আৰু ৰাস্তাৰ কাষত একদম ভয়ে লাগে, মোৰ দেখিলে ভয় লাগে পাহাৰীয়া ৰাস্তা বুলি ক'লে মানে। আৰু যদি কোনোবা বেলেগে ড্ৰাইভ কৰি আছে তেনেহ'লে তুমি মোক কমেণ্ট কৰি থাকা, কিন্তু যদি তুমি নিজে ড্ৰাইভ কৰিছা তেনেহ'লে মোক কমেণ্ট কৰিব নালাগে দেই ভাইটি। তুমি তুমি যদি ড্ৰাইভ কৰিব লোৱা, মই কৈ আছোঁ ক'ৰ পৰা কৈছা, মই ডিব্ৰুগড়ৰ পৰা কৈছোঁ প্ৰণৱ, তুমি ক'ৰ পৰা আহিছা আকৌ জনাবাচোন প্ৰণৱ, চিনাকি হওঁ। আৰু মোৰ চেনেলটোলৈ গৈ পেলাই তুমি প্ৰণতি ব্লগছ বুলি যে আছে, তুমি মোৰ চেনেলটোলৈ গৈ পেলাই ছাবস্ক্ৰাইব এটা কৰি থবা আৰু বেল আইকনটো অল কৰি থবা দেই। আৰু মোৰ ভিডিঅ'সমূহ চাবা, ভাল পাইছানে বেয়া পাইছা কমেণ্ট কৰিবা, যদি কিবা বেয়াও হৈছে তেনেহ'লেও কমেণ্ট কৰি জনাবা, যদি ভাল পোৱা তেনেহ'লেও কমেণ্ট কৰি জনাবা দেই। ৰিলেটেড কমেণ্ট কিছুমান কৰিবা, তেতিয়া বেছি ভাল লাগে, আৰু যিটো বিষয়লৈ দিওঁ সেইটো বিষয়ত কমেণ্টবিলাক পাছ কৰিলে বেছি ভাল লাগে। জি প্লিজ জইন কৰা, মই লগে লগে বেগ এটা দি বেগ এটা আইডি পৰা বেগ দিম। জি তোমাৰ চেনেল আছে নেকি দে, জিত জিত তোমাৰ চেনেল আছে নেকি, জিত মানে আমাৰ ফ্ৰেণ্ডজন হয়নে নহয়, জিত বুলি এজন আছে, যদি তেওঁ হয় তেনেহ'লে তেওঁৰতো চেনেল আছে, যদি আছা জিত তুমি তোমাৰ চেনেল আছে নাই জনাবাচোন। গলিয়া গলিয়া ল'ৰা মই, হাই প্ৰণতি বা লাইক ডান, থেংক ইউ ছ' মাছ গলিয়া ল'ৰা, গলিয়া ল'ৰা মই কৈছে, গলিয়া ল'ৰা কোন হ'ব পাৰে বাৰু, তাকে মই চিন্তা কৰিব পৰা নাই কোৱা, হাই প্ৰণতি বা লাইক ডান, গলিয়া ল'ৰা কোনো, জিতৰ জিতৰ চেনেল আছে কৈছে, হয় নেকি, জিত নহয় আগৰ যদি মোৰ লগত ফ্ৰেণ্ডজন যদি সেইজনে জিত হয় তেনেহ'লে চেনেল আছে, যদি নতুনকৈ কোনোবা জিত হ'ব পাৰে তেনেহ'লে তেওঁ নতুনকৈ আহিছে যদি দৈবাৰ লগত চিনাকি হৈ ল'বা, ফ্ৰেণ্ড হৈ লোৱা দেই। গলিয়া ল'ৰা মই কৈছে, হাই প্ৰণতি বা কোন হ'ব পাৰে, কোন ঐ গলিয়া ল'ৰা, গাঁৱলীয়া ল'ৰা, গাঁৱলীয়া ল'ৰা এতিয়া বুজি পালোঁ, গাঁৱলীয়া ল'ৰা কোন হয় মই এতিয়া বুজি পালোঁ। আৰু কোন কোন আছে কমেণ্ট কৰিবা, কমেণ্ট কৰিবা, কমেণ্ট কৰিবা, কমেণ্ট কৰিবা দেই। মোৰ ফ্ৰেণ্ডছ ড্ৰাইভ কৰি আছে হয় নি, ৰাতি 9টা টাইমত ঘৰ পৰা কামত ওলাই আহি আহিছিলোঁ বা এতিয়া এতিয়াহে ঘৰত গৈ আছোঁ, হয় নেকি, ইমান ৰাতিপুৱাই ওলাই যোৱা হয় ন, আৰু গাঁৱলীয়া ল'ৰা মই কৈছে মোক চিনি নাই পোৱা নেকি কৈছে, তাকেইতো আমাৰ হেৰি হয় নাই, এম জি হয় নাই, MG ID হয় নাই, এইটো গাঁৱলীয়া ল'ৰা কোন হ'ব পাৰে, MG হ'ব পাৰে ন। হেল্ল' গাঁৱলীয়া ল'ৰা কি খবৰ, প্লিজ জইন কৰা কৈছে, এইটো MG হ'ব নিচিনা লাগিছে। আৰু আৰু কোন কোন আছে কমেণ্ট কৰা, কমেণ্ট কৰা, নহয় কৈছে, গাঁৱলীয়া ল'ৰা মই কোন হ'ব পাৰে, কোন বাৰু গাঁৱলীয়া ল'ৰা কোন বাৰু, মই তাকে চিন্তা কৰিব পাৰ পৰা নাই, NP নেকি, NP নেকি, NP নে DK, চিনি পাব দিয়া হৈছে গাঁৱলীয়া ল'ৰা। তুমি মোক ভিডিঅ' এটা চাই দিবা দেই আজি, গাঁৱলীয়া ল'ৰা ভিডিঅ' এটা চাই দিবা, মই হেৰি তোমাৰ এইটো এইটো হেৰি চেনেল নেকি, এনে ছাপৰ্ট আই ডি হয় এইটো, এইটোৱে তোমাৰ চেনেল নেকি গাঁৱলীয়া ল'ৰা, জনাবাচোন গুটি পাপা বলি বিটি তেৰা ডাৰ্লিং বলি বলি এবি তেৰা বিটি মেৰা হে বিটি বিটি না কৰ শ্বশুৰ আব এবি তেৰা বিটি মেৰা হে। আজিকালি ধন মাৰিয়ে বৰ ধুনীয়া ধুনীয়া কথা লিখিব জানেও। গাঁৱলীয়া ল'ৰা কৈছে মই দীপজ্যোতি চেতিয়া হয়, দীপজ্যোতি, এতিয়াহে মোৰ পইচা, দীপজ্যোতি, গাঁৱলীয়া ল'ৰাৰ হেৰি কি কৈছে ধুনীয়া চেনেল আছে কৈছে, দীপজ্যোতি হয়, মই এতিয়া গম পালোঁ, মোৰ এইটোৱেই চেনেল হয় কৈছে,
আকৌ আহিছা দেই, লেপটো শ্ল' হৈ গৈছে অ'।